কাইলৈ অনুষ্ঠিত হ'ব অসমৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ। 15খন ৰাজ্যৰ 116টা সমষ্টিত হ'ব ভোটগ্ৰহণ। অন্তিম পৰ্যায়ত অসমৰ 4টা সমষ্টিত হ'ব ভোটগ্ৰহণ। ধুবুৰী, কোকৰাঝাৰ, বৰপেটাৰ লগতে সন্মানীয় গুৱাহাটী লোকসভা সমষ্টিত হ'ব ভোটগ্ৰহণ। অসমৰ 4 সমষ্টিত 15,52,554 ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব 54জন প্ৰাৰ্থীয়ে। গুৱাহাটী সংসদীয় সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব 17জন প্ৰাৰ্থীয়ে। ধুবুৰী নিৰ্বাচনী যুঁজত নামিছে 15জন প্ৰাৰ্থী। বৰপেটা সমষ্টিত 13জন আৰু কোকৰাঝাৰ সমষ্টিত 9জন প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব নিৰ্বাচন। ইতিমধ্যে নিৰ্বাচনৰ বাবে সাজু হৈছে সংশ্লিষ্ট জিলাৰ আৰক্ষী প্ৰশাসন। আজি ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হ'ব প্ৰিজাইডিং পলিং বিষয়াসহ নিৰাপত্তাৰক্ষী। অসমৰ 4 সমষ্টিৰ দুৰ্গম অঞ্চল তথা চৰ অঞ্চলৰ ভোটগ্ৰহণ কেন্দ্ৰলৈ দেওবাৰে ৰাওনা হৈছে প্ৰিজাইডিং পলিং বিষয়াসকল। অসমৰ উপৰিও ত্ৰিপুৰাত 1খন, বিহাৰত 5, ছত্তীশগড়ত 7, দাদ্ৰা আৰু নগৰ ভেলীত 1টা, দমন আৰু দিউত 1টা সমষ্টিত হ'ব ভোটগ্ৰহণ। ইয়াৰ উপৰি গোৱাত 2, গুজৰাটত 26, জম্মু কাশ্মীৰত 1, কৰ্ণাটকত 14, কেৰালা 20, মহাৰাষ্ট্ৰ 14, উৰিষ্যা 6, উত্তৰ প্ৰদেশ 10, পশ্চিমবংগত 5টা সমষ্টিত হ'ব ভোটগ্ৰহণ। অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে ইতিমধ্যে সাজু হৈছে পলিং প্ৰিজাইডিং বিষয়াসকল। আমি ৰাতিপুৱাৰ পৰা দেখুৱাই আছো সেই দৃশ্যসমূহ, কিদৰে ভোট কেন্দ্ৰলৈ যাবলৈ এতিয়া সাজু হৈ উঠিছে। জিলা প্ৰশাসনে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে, লগতে নিৰাপত্তা দিশটোকো চালি জাৰি চোৱা হৈছে আৰু বিশেষকৈ স্পৰ্শকাতৰ যিসমূহ ভোট কেন্দ্ৰ থাকিব তাতো সুৰক্ষা অধিক কটকটীয়া কৰি তোলা হৈছে বুলি জানিব পৰা গৈছে। আৰু অধিগ্ৰহণ কৰিছে বাছসমূহ, সেয়াও আমি দেখুৱাইছোঁ। আৰু ঠিক তেনেধৰণে আকৰ্ষণীয় পৰ্যায়ত এতিয়া তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ যুঁজ। অসমৰ 4টা সমষ্টিত তৃতীয় পৰ্যায়ত 54গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়ালেও মূল যুঁজখন কিন্তু কংগ্ৰেছ, বিজেপি, মিত্ৰজোঁট আৰু AIDFৰ মাজতে হ'ব সেয়া নিশ্চিত। বৰপেটা সংসদীয় সমষ্টি, কোকৰাঝাৰ সংসদীয় সমষ্টি তৃতীয় পৰ্যায়ত সমসময়ত নামিব BPFৰ প্ৰমীলা ৰাণী ব্ৰহ্ম, নিৰ্দলীয় নৱশৰণীয়া। আৰু ঠিক তেনেধৰণে ধুবুৰীয় সংসদীয় সমষ্টিত অগপ, AIDF আৰু কংগ্ৰেছৰ মাজতে মূল যুঁজখন। গুৱাহাটীত কুইন উজাৰ আৰু ববিতা শৰ্মাৰ মাজত মূল যুঁজ, অৰ্থাৎ সকলোৰে দৃষ্টি নিবদ্ধ থাকিব। আৰু আমি জনাই গৈছোঁ কিদৰে বৰপেটাতো কংগ্ৰেছ, AIDF, অগপৰ মাজত মূল যুঁজ, কোকৰাঝাৰত BPF, নিৰ্দলীয় UPPL আৰু ধুবুৰী সংসদীয় সমষ্টিত অগপ, AIDF আৰু কংগ্ৰেছৰ মাজত হ'ব মূল যুঁজ সমূহ সমৰত। আনহাতে গুৱাহাটীত কিন্তু কুইন উজা আৰু ববিতা শৰ্মাৰ মাজতে মূল যুঁজখন নিশ্চিত হৈ পৰিছে। সমষ্টিত মূল যুঁজখন আমি ঠিক তেনেধৰণে জনাই গৈছোঁ। আৰু ইতিমধ্যে যদি আমি চাওঁ তেতিয়াহ'লে নামসমূহৰ ক্ষেত্ৰতো অগপৰ পৰা জাভেদ ইছলাম, AIDFৰ বদৰুদ্দিন আজমল, কংগ্ৰেছৰ আবু তাহেৰ বেপাৰী। আৰু ঠিক তেনেধৰণে এতিয়া সকলো সাজু হৈ পৰিছে, সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে কাইলৈ দিনটোৰ বাবে, তৃতীয় পৰ্যায়ৰ নিৰ্বাচন কাইলৈ। গতিকে ইতিমধ্যে জিলা প্ৰশাসন তৎপৰ হৈ পৰিছে। পুৱাৰ ভাগৰে পৰা আমি দৃশ্যসমূহ দেখুৱাই আছোঁ বিভিন্ন ঠাইৰ পৰা। কোকৰাঝাৰৰ খবৰ আমি জনাই গৈছোঁ, কোকৰাঝাৰতো সকলো সাজু, কাৰণ এইফালে আমি জনাই গৈছোঁ যে কোকৰাঝাৰত মূল প্ৰতিদ্বন্দ্বী কোন কোন হ'ব সেই সন্দৰ্ভত আমি জনাই যাম। আৰু এই মুহূৰ্তত কামৰূপ মহানগৰৰ উপায়ুক্তই কি কৈছে বা কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে সেই সন্দৰ্ভত আমাক জনাইছে। যিসকলে যিসকল টীম অলৰেডি আহি পাইছে তেওঁলোকৰ টীমখিনি ফৰ্মেশ্যন হৈ গৈছে আৰু তেওঁলোকে এতিয়া মেটেৰিয়েল ইছ্যু কৰি আছে, মেটেৰিয়েল তাৰ পৰা লৈ আছে। দুৰ্গম যুৱ অঞ্চল সেইবোৰ পঠোৱা হৈছে নেকি তেওঁলোকে? নাই নাই নাই, আমাৰ তেনেকুৱা দুৰ্গম অঞ্চল বুলি তেনেকুৱা নাই। P-2 যোনটো কয় কেটেগৰী, আমাৰ তেনেকুৱা নাই। আমাৰ আজি একেদিনাই আমি সকলোখিনি পাৰ্টিক পঠিয়াই দিম, পলিং পাৰ্টিক, আৰু তেওঁলোকে আজি আবেলিৰ ভিতৰতে সকলোৱে পাই যাব। এইবাৰটো তেনেকুৱা চেঞ্চিটিভ বুলি কনচেপ্টটো মানে চেঞ্জ কৰি পেলাই ক্ৰিটিকেল বুলি কোৱা হৈছে। হয়, যিখিনি ক্ৰিটিকেল পলিং ষ্টেচন আছে সেইখিনি আমি মাইক্ৰ' অবজাৰ্ভাৰৰ দ্বাৰা, ৱেবকাষ্টিঙৰ দ্বাৰা আৰু লগতে ভিডিঅ'গ্ৰাফীৰ দ্বাৰা আমি সেইখিনি কভাৰ কৰিম। এইবাৰ আমাৰ 12টা আমি মডেল পলিং ষ্টেচন, আদৰ্শ ভোট কেন্দ্ৰ বুলি আমি ধৰি লৈছোঁ। আৰু তাতে যিখিনি সুবিধা থাকিব লাগে সেইখিনি আমি সুবিধা দিবলৈ চেষ্টা কৰোঁ। অল ৱুমেন পলিং ষ্টেচন যিটো আছে তেওঁলোকেও ভোট সাব্যস্ত কৰিব পাৰিব। আমি পোষ্টেল বেলটৰ ব্যৱস্থা কৰা হৈছে। সকলো যিসকল পলিং বিষয়া, ড্ৰাইভাৰ বা হেণ্ডিমেন, যিসকলে পলিঙৰ লগত জড়িত থাকিব, ইলেকশ্যনৰ লগত জড়িত থাকিব আৰু তেওঁলোকে যেনিবা ভোট কেন্দ্ৰত ভোট দিব নোৱাৰে তেনেহ'লে তেওঁলোকে পোষ্টেল বেলটৰ যোগেদি তেওঁলোকে ভোট দিব পাৰে। আৰু এনেধৰণে জিলা প্ৰশাসন তৎপৰ হৈ পৰিছে, ক'ত কেনেধৰণে ভোট দিব পাৰিব, কেনেধৰণে সাজু হৈছে সকলো সেই সন্দৰ্ভত জনাই গৈছে। আৰু সেই সন্দৰ্ভত আমাৰ সাংবাদিকসকলেও প্ৰতি মুহূৰ্তৰ খবৰ আমাক জনাই গৈছে। এই মুহূৰ্তত আমি যাম সুৰজিতৰ ওচৰলৈ। সুৰজিত সাজু হৈছে আৰু সুৰজিতে আমাক জনাব সবিশেষ, লগতে শান্তিগিৰিয়ে জনাব কোকৰাঝাৰৰ খবৰ, প্ৰতি মুহূৰ্তৰ আপডেট আমাক শান্তিগিৰিয়ে দিব। প্ৰথমে সুৰজিতৰ ওচৰলৈ আহিছোঁ। সুৰজিত, আপোনাৰ পৰা জানিম।
হয় পাপৰি মই বৰ্তমান উপস্থিত আছো আমিনগাঁও জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত যত তৃতীয় পৰ্যায়ত তৃতীয় অসমৰ তৃতীয় পৰ্যায়ৰ যি নিৰ্বাচন অনুষ্ঠিত হ'ব অসমৰ চাৰিটাকৈ সন্মানীয় সমষ্টিত এই নিৰ্বাচন অনুষ্ঠিত হ'ব প্ৰথম আৰু দ্বিতীয় পৰ্যায়ত দহটাকৈ সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হৈ গৈছে আৰু গুৱাহাটী লোকসভা সমষ্টিৰ বাবে যি দহটা বিধানসভাৰে গুৱাহাটী লোকসভা সমষ্টি যি গঠিত হৈ আছে তাৰে চাৰিটা সমষ্টিৰ বাবে যি নিৰ্বাচনৰ প্ৰক্ৰিয়াৰ বাবে যিসমূহ ই ভি এম বেলট বাকচ বি অন্যান্য যিসমূহ সামগ্ৰী লাগে সেয়া আমিনগাঁও জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত এনেদৰে বিতৰণ কৰি থকা হৈছে আৰু আমি দেখুৱাই আছোঁ পৰিৱেশ আমি পুৱাৰ ভাগৰ পৰা আমি এই পৰিৱেশ দেখুৱাই গৈছোঁ য'ত গুৱাহাটী লোকসভা সমষ্টিৰ পলাশবাৰী হাজো ছয়গাঁও আৰু বকু এই চাৰিটা সমষ্টিৰ বাবে যিসকল প্ৰিজাইডিং অফিচাৰ যিসকল পলিং অফিচাৰ আছে বা যিসকল মাইক্ৰ' অবজাৰ্ভাৰ আছে তেওঁলোকক যিসমূহ সামগ্ৰী দিব লাগে যিসমূহ বেলট বাকচ বা অন্যান্য যিসমূহ সামগ্ৰী ভি ভি পি এ টি যিসমূহ মেচিন দিব লাগে যিসমূহ কাগজ পত্ৰ দিব লাগে সকলো তেওঁলোকক এনেদৰে যোগান ধৰা হৈছে আমি পোনপটীয়া সম্প্ৰচাৰত আমি পুৱাৰ ভাগৰ পৰা আমি দেখুৱাই আহিছোঁ য'ত সহস্ৰাধিক লোক সহস্ৰাধিক বিষয়াসকল বিভিন্ন প্ৰান্তৰ পৰা আহিছে য'ত তেওঁলোকে সকলো বস্তু লাভ কৰিছে আপোনাৰ সকলো পালে অঁ পাইছোঁ পাইছোঁ কি কি পালে সব আছে যিমান দিব লগা পাব লগা সেইটো পাইছোঁ সকলো যিসমূহ সামগ্ৰী যিসমূহ লাগে নিৰ্বাচন নিয়াৰিকা যাতে অনুষ্ঠিত কৰিব পাৰে তাৰ বাবে সকলো যিসমূহ সামগ্ৰী লাগে সকলো সামগ্ৰী তেওঁলোকে পাইছে আৰু পৰীক্ষা নিৰীক্ষা বৰ্তমান তেওঁলোকে কৰি আছে সকলো ঠিক আছে পাই আছোঁ বৰ্তমান পাই আছোঁ গোটেইখিনি গোটেই চোৱা হোৱা নাই কিন্তু যিখিনি চাই আছোঁ পাই আছোঁ কি কি পালে আপোনালোকে যিখিনি যিখিনি পালোঁ ক'লে এতিয়া একজেক্টলিটো মই আপোনাক ক'ব নোৱাৰিম কাৰণ কণ্টিনিউৱাছ কৰি যাই আছোঁ এনেদৰে দেখা পাই আছে আপোনালোকে সকলো পাই সকলো সামগ্ৰী পালে হয় ছাৰ ভালো ক'ৰ আপুনি ক'ৰ পৰা আহিছে মই মানে চমৰীয়া আঞ্চলিক কলেজ ভোটিং কেন্দ্ৰ ক'ত ক'ত আপোনাৰ কাম হ'ব সোনেয়াদি গাৰ্লছ হাইস্কুল হয় অন্তিম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত কৰিবৰ কাৰণে জিলা প্ৰশাসন আৰু ৰিটাৰ্ণিং বিষয়াসকলে ইতিমধ্যে সম্পূৰ্ণ তেখেতসকলৰ প্ৰস্তুতি দেখা গৈছে ৰাতিপুৱা ভাগৰ পৰা বিভিন্ন গন্তব্যস্থলত যাবৰ কাৰণে পলিং বিষয়াসকল পলিং প্ৰেচিডেণ্ট অফিচাৰসকল তেখেতসকলে নিজৰ লাকটিয়াল দৰকাৰী বস্তুবোৰ ইতিমধ্যে ৰিটাৰ্ণিং বিষয়া কাৰ্যালয়ৰ তেখেতে সংগ্ৰহ কৰিছে দেখা গৈছে ইয়াত দেখা গৈছে এইবাৰ কোকোজাৰ লোকসভা নিৰ্বাচন কাৰণে দেখা গৈছে ইয়াৰ 9জনকৈ প্ৰাৰ্থীক তেখেতসকলে নিৰ্বাচন যুঁজত নামি পৰিছে ইউ পি পি এল দলৰ প্ৰাৰ্থী উৰ্ঘৱ ব্ৰহ্ম বি জে পি নেতৃত্ব মৰ্চা মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰমীলানী ব্ৰহ্ম চি পি এম দলৰ প্ৰাৰ্থী বিৰাজ ডেকা বৰ্তমান সাংসদ তথা নিৰ্দলীয় প্ৰাৰ্থী নৱকুমাৰ হৰণীয়া কংগ্ৰেছৰ প্ৰাৰ্থী শব্দৰণ ৰাভা তেখেতসকলে এইবাৰ নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে দেখা গৈছে ওৱাক খাইলৈ যিটো নিৰ্বাচন হ'ব এই নিৰ্বাচনত প্ৰায় 17,65,000 ভোটাৰসকলে কোকোজাৰ লোকসভা সমষ্টিৰ ভিতৰত তেখেতসকলে ভোটদান সাব্যস্ত কৰিব ডেম'ক্ৰেটিক গণতান্ত্ৰিক দেশত গণতান্ত্ৰিক নগৰীকে তেখেতে সাব্যস্ত কৰিব 10টা বিধায়ক এম এল এ ছেগমেণ্ট যেনে গোসাইগাঁও সমষ্টি কোকোজাৰ পশ্চিম সমষ্টি পূব কোকোজাৰ চিডলি বিজনী ভৱানীপুৰ হৰবক বৰমা তামোলপুৰ চাপাগুৰি সমষ্টিত চাৰাই 17,65,000 ভোটাৰসকলে তেখেতসকলে মনত পচন্দ প্ৰাৰ্থী তেখেতসকলে সাব্যস্ত ভোটদান নিৰ্বাচন কৰিব দেখা গৈছে এইবেলি দেখা গৈছে কোকোজাৰ লোকসভা সমষ্টিত যিটো সীমামূৰীয়া অঞ্চল ভাৰত আৰু ভূটানৰ মাজৰ সীমা অঞ্চলে ইতিমধ্যে ৰিটাৰ্ণিং বিষয়া তথা কোকোজাৰ উপায়ুক্ত তেখেতসকলে ইতিমধ্যে জনাইছে এই বৰ্ডাৰ সীমা অঞ্চলটো ইতিমধ্যে চিল কৰা হৈছে যাতে নিৰ্বাচন সময়ছোৱাৰ কোনো ধৰণৰ অপ্ৰিকোচন হ'ব নোৱাৰে তাৰ কাৰণে বৰ্ডাৰ অঞ্চলত তীক্ষ্ণ নজৰ ৰখা হৈছে পশ্চিমবংগ অসম ৰাজ্যখনৰ যিহেতু গোসাইগাঁও সমষ্টি এই সীমামূৰীয়া অঞ্চল ইতিমধ্যে পশ্চিমবংগৰ পৰা যাতে কোনো ধৰণৰ দুৰ্বৃত্ত আহিব নোৱাৰে অসম ৰাজ্যখনৰ সেই এই লক্ষ্য ৰাখি পেলাই যোৱাকালি বা পৰহিৰ পৰা ইতিমধ্যে জিলা প্ৰশাসন কোকোজাৰ জিলা প্ৰশাসনে ইতিমধ্যে তীক্ষ্ণ নজৰ ৰখাইছে বুলি ইতিমধ্যে কোকোজাৰ লোকসভা সমষ্টিৰ ৰিটাৰ্ণিং বিষয়া পাৰ্থ পটেলজনে ইতিমধ্যে নিশ্চিত মুখ্যমন্ত্ৰীক জানিব দিছে দেখা গৈছে কিছু সময় পিছতে যদিও বা কিছু সময় আগতে দূৰ দূৰণিৰ গন্তব্যস্থানলৈ প্ৰেচিডেণ্ট বিষয়াসকল নিজ যিটো গন্তব্যস্থান তেখেতে ৰাওনা হৈছে আৰু কিছু সময় পিছতে সকলো ধৰণৰ যিটো নিৰ্বাচনৰ
যদি নির্বাচনী কাম কাজ ইতিমধ্যে সম্পূর্ণ হইব কেন কাইলে নির্বাচন হব এই নির্বাচন যাতে কোনো ধরনের অপ্রীতিকর হব নয় তার কারণে বর্ডার অঞ্চল ভারানিবল অঞ্চল নিরাপত্তা ডিপ্লোমেন্ট করা হয়েছে বলে রিটার্নিং বিষয়া পাঠ্যপুরম ইতিমধ্যে নিষেধন জানিয়ে দিয়েছে। হাতিগিরি নার্জারি লাইভ থাকক, আমার সঙ্গে সকল সাংবাদিক ইতিমধ্যে সাজু হয়ে পড়েছে আর আমি ধ্রুবরী জ্যোতিময় চক্রবর্তীও আছে, ঠিক তেনেধরণে আমার সঙ্গে সুরজিতও আছে। গতি আমি আরো খবর লাভ করম, প্রতিটি মুহূর্তের প্রতিটি খবর আমি লাভ করম, কিন্তু সময় এটি বিরতি।